আপনাকে লগ পাই ভাল লাগিছে। মানুহবিলাকে তোমাৰ কমেণ্টবিলাক বেয়া বেয়াকৈ দি থাকে, বেয়া লাগে। আচলতে এজন মানুহক প্ৰকৃততে নজনাকৈ কমেণ্ট দিব নালাগে, হয় নহয়? এতিয়া তোমালোকে লগ পাইছা, মই কেনেকুৱা গম পাইছা, হয় নাই? এটা কথা কৈছোঁ, মানবিয়ে যিটো নেদেখা বস্তু দেখাইছে সেইটো কমেণ্ট ভুলকৈ দিয়াটো ভুল আছে, কিন্তু সঁচা কথা বাহিৰত যে দেখাইছে সেই কথাটো মানবিয়ে দেখাইছে। মই কিন্তু গৌৰৱ অনুভৱ কৰোঁ আৰু লাইক কৰোঁ, কমেণ্ট কৰোঁ। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই জোন হাজৰিকাই মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি অসমৰ প্ৰায়বোৰ ইউটিউবাৰকে লগ পালোঁ আৰু বহুত ভাল লাগিলে, সকলোকে লগ পাইছোঁ। মিতালী, কেনেকুৱা লাগিল আজি? বহুত ভাল লাগিলে। হয়, আৰু এজন ভাইটি কৃষ্ণা, আৰু এয়া হল মানবী, আৰু এখেতে হল নাম নাই কি আছিলে এখেতে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনায়, ভাল লাগে। হয়, এখেতে কথা পাতি আছে, পূৰ্বাঞ্চল। হয় হয়, পূৰ্বাঞ্চল। আৰু এয়া তোমাৰ নামটো কি আছিলে? আৰু এয়া হল প্ৰিয়া, হ'ল আমাৰ মাকুমৰ সৌৰভ কাই। তেখেতৰ ইউটিউব চেনেল আছে আৰু ফেচবুক পেজো আছে। তেখেতে বৰ ধুনীয়া ধুনীয়া ভিডিঅ' বনায়। আজি ঘপকৰে লগ পালোঁ, লগ পাই বহুত বেছি ভাল লাগিল। আমি এটা বিশেষ কামত আজি অসমৰ মানে উজনি অসমৰ ইউটিউবাৰসকল এখন মঞ্চত লগ পালোঁ আৰু বহুত কথা জানিলোঁ ন। আৰু আজি আমাৰ বাবে এটা বিশেষ দিন, কাৰণ আমি বহুত বেছি আজি সন্মান পালোঁ। হয়তো আমি সন্মানৰ সিমানখিনি যোগ্য নহ'ব পাৰোঁ, কিন্তু তেওঁলোকে আমাক দিলে, কোনে দিলে কিয় দিলে গম পাৰোঁ ন, গম পাব সকলোৱে। আৰু সৌৰভ কাই, আপোনাকো লগ পাই ভাল লাগিল। মোক বাৰু লগ পাই কেনেকুৱা লাগিল? ভাল লাগিলে, আপোনাৰ ভিডিঅ'বোৰ চাওঁ ভাল লাগে আৰু আপোনাৰ উপস্থাপন খুব ধুনীয়া চালোঁ মানে মই ভিডিঅ'বোৰ, আৰু আপুনি কথাবোৰ লাহে লাহে কয় আৰু শুনি ভাল লাগে। আচলতে আপোনাৰ কথা এটা সুৰ আছে, চবৰ কথাত সুৰ নাই। ভাল লাগে এনেকৈ ভিডিঅ' বনাই যাওক। আৰু আজি আলোচনা হ'ল, খুব ভাল আলোচনা হ'ল, আৰু যোনখিনি আলোচনা হ'ল সেইখিনি আপোনাৰ বা মোৰ প্ৰফিট বুলি নহয়, এতিয়া ৰাইজৰ প্ৰফিট বা সুবিধাৰ কাৰণে এইটো আজি মিটিংখন বহা হ'ল। আজি এটা বিশেষ জেগাত আছোঁ, জেগাটোৰ নাম ক'ব নোৱাৰোঁ এতিয়া, নকওঁ, নাম কোৱাটো আমাৰ এলাউ নাই বৰ্তমান। আৰু দেখিব আপোনালোকে এদিন ভৱিষ্যতে এইটো চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, যাতে ভৱিষ্যতৰ যোনখিনি ভাল ভাল কামখিনি আপোনালোকে যাতে দেখে, আৰু দেখিলে মানে কি আপোনালোকৰ সুবিধা হ'ব। আৰু এই ভিডিঅ'টোৰ থ্ৰুতে মানে এইটো ক'ব বিচাৰিছোঁ যে আজি যোনটো আলোচনা কৰা হ'ল, এইটো আলোচনা এইটো কাৰণে কৰা হ'ল যে আমাৰ গাঁৱে ভূঞে মানে বহুত প্ৰতিভা আছে, যোনবোৰ মানে ওলাই আহিবলৈ সুযোগ নাপায়, তো সেইবোৰ সুযোগ পাবৰ কাৰণে তাৰমানে প্ৰতিভাবোৰ যাতে বিকাশ হওক বা ৰাইজৰ আগত মানে আমি যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। গাঁও অঞ্চলৰ যিবিলাক প্ৰতিভা আছে, সেই প্ৰতিভাবোৰক এটা সোণালী সুযোগ দিয়াৰ প্ৰচেষ্টাৰে মানে আজি আমাক ইয়ালৈ নিমন্ত্ৰণ কৰা হ'ল, আৰু এই প্ৰচেষ্টাক আমাক সফল কৰি তুলিবলৈ তেওঁলোকে দায়িত্ব দিছে। কিন্তু কিমানখিনি দায়িত্ব আমি পালন কৰিব পাৰোঁ সেয়া সময়ে ক'ব। আপোনালোকে যদি আমাৰ চেনেল ছাবস্ক্ৰাইব কৰি থৈ দিয়ে, তেন্তে নিশ্চয় ভৱিষ্যতৰ দিনত দেখিবলৈ পাব আচলতে আমিনো কিয় আজি ইয়ালৈ আহিছিলোঁ আৰু আমাক কোনে নিমন্ত্ৰণ কৰিছিলে আৰু আমি ভৱিষ্যতৰ দিনত কেনেধৰণে কাম কৰিব লাগিব, সেই বিষয়ে আলোচনা হয়, উজনি অসমৰ জনপ্ৰিয় ইউটিউবাৰক লগ পালো, এলেন দুৱাৰা। এলেন দুৱাৰা, আমাৰ ভিডিঅ' বিলাক চাই খুব ভাল লাগে আৰু আজি লগ পাই ভাল লাগিলে, একদম মজা লাগিলে, একদম বাইদেউগৰাকী লগ পাই খুবেই ভাল লাগিলে, আৰু আজি আৰ্মি কেম্পৰ ভিতৰত আজি লগ পাইছো এনেকে। আৰু কেইদিনমান পিছত ভিডিঅ' দেখিব পাব ফুটবলৰ ওপৰত, নহয় জানো বাইদেউ? আৰু একেলগতে বনাম আমিবোৰে ন, একদম খুব ভাল লাগিলে বাইদেউগৰাকী লগ পাই, একদম ইয়াতে আহিলে, তো ইয়াতে খানা চানাও খালোঁ আৰু বহুত ভাল লাগিল, আৰু আগলৈও যাতে এনেকে লগ পাই থাকোঁ তাৰেই কামনা কৰিছোঁ। নমস্কাৰ, কোৱাচোন তোমাৰ নামটো?
আৰু বাইদেউ এইজন হৈছে আমাৰ ৰাতুল জিছো অলৰাউণ্ডাৰ মানে অলৰাউণ্ডাৰ সব ধৰণৰ ভিডিঅ' বনাই দিব বেছিকৈ মানে একদম ট্ৰেভেল ৰিলেটেড ভিডিঅ' আগতে বনাইছিলে টিপাম প্ৰথম বনোৱা মানুহ এজন টিপাম এইফালে আকৌ সেইফালে একদম পৰশুৰাম কুণ্ড এখেতে প্ৰথম বনাইছিলে তাৰপিছত আমি দেখিলোঁ যে পৰশুৰাম কুণ্ড আগতে গৈ পাইছে কিন্তু ভিডিঅ' বনোৱা নাই এখেতে প্ৰথম বনাইছে মই চাইছোঁ হাঁহি আছোঁ ভাই মই তাৰপিছতে টিপাম গৈছোঁ তাৰপিছতে সেইবোৰ মই মানে আছে বুলি গম পালোঁ এইজন ব্যক্তিৰ পৰা আৰু এইজন হৈছে আমাৰ তিনিচুকীয়া ধ্ৰুৱ ভাই আৰু ইয়াৰ একদম তিনিচুকীয়া হেণ্ডচম ল'ৰাটো এইটো বডিছ বিল্ডাৰ একদম ধুনীয়াকৈ বাইকত ভিডিঅ' বনায় খুব ভাল ভাল লাগে একদম ভিডিঅ'বোৰ চাব আপোনালোকে বিৰাট একদম জীৱ জন্তুকো মৰম কৰে ধৰি লওক কুকুৰে যদি খাব পৰা নাই তেতিয়াহ'লে কিবা বিস্কুট এখেতে কিনি দিয়ে মানে খালি ৰিলছ এটা দিছে ভাল লাগিলে অলপ এয়া হ'ল মানৱী তো হেলো গাইজ আজি সঁচাকৈ তোমাক লগ পাম বুলি ভবা নাছিলোঁ আজি ঘৰতে লগ পাই গৈছোঁ বিৰাট ভাল লাগিছে তোমাকো লগ পাই ভাল লাগিছে মানুহবিলাকে তোমাৰ কমেণ্টবিলাক বেয়া বেয়াকৈ দি থাকে বেয়া লাগে আচলতে এজন মানুহক প্ৰকৃততে নজনাকৈ কমেণ্ট দিব নালাগে হয় নহয় এতিয়া তোমালোকে লগ পাইছা মই কেনেকুৱা গম পাইছা হয় এটা কথা কৈছোঁ মানৱীয়ে যিটো নেদেখা বস্তু দেখাইছে সেইটো কমেণ্ট ভুলকৈ দিয়াটো ভুল আছে কিন্তু সঁচা কথা বাহিৰত যে দেখাইছে সেই কথাটো মানৱীয়ে দেখাইছে মই কিন্তু গৌৰৱ অনুভৱ কৰোঁ আৰু লাইক কৰোঁ কমেণ্ট কৰোঁ আৰু শ্বেয়াৰ কৰোঁ আৰু ভাল লাগে একদম বহুত ভাল লাগে মানৱীক ভাল লাগে এলেনক ভাল লাগে সৌৰভক ভাল লাগে আৰু সবকে ভাল লাগে নহয় আৰু মানৱীক মানে যেনেকুৱা ভাৱে তেনেকুৱা নহয় মানৱী য'ত থাকে ঠাইডোখৰ এনেই হাঁহিমুখৰ হৈ পৰে মই এজনী বিয়াত সঁচাকৈ মই মানে ফূৰ্তি কৰি বহুত ভাল পাওঁ ডাঙৰ হওক সৰুৱে হওক মই কাৰো মানে ওপৰ তলৰ বুলি নাভাবোঁ মই এজন ডাঙৰ ইউটিউবাৰ আহিলোঁ সৰু ইউটিউবাৰ আহিলোঁ মোৰ কাৰণে চবেই সমান কাৰণ এইটো জগতলৈ প্ৰথমতে মানুহবিলাক আহিছে হয় নাই তাত কোনো ডাঙৰ ফলোৱাৰ্ছ থাকিলে বা ফলোৱাৰ্ছ কম থাকিলে কোনো সেইটো ডাঙৰ হয় চবেই মিলা প্ৰীতিয়ে আমি কৰি যাম ন হয় নাই কচোন একদম আগবাঢ়ি যাম সবকে ছাপোৰ্ট কৰিব আপোনালোকে কোনো সৰু ডাঙৰ বুলি কাকো ভাবিব সঁচাকৈ লগ পাই বহুত ভাল লাগিলে মানে পিছত না বেয়া বুলি মোক লগ পাই বেয়া নাভাবি আৰু দেই বেয়া বোলো আকৌ ভাল বয়সত সৰু ডাঙৰ বিশ্বাস কৰো আমি প্ৰেমত নহয় এতিয়া আমাক নিমন্ত্ৰণ কৰিছিলে এই বিশেষ ঠাইডোখৰলৈ জলে আহি নিজকে আজি বহুত বেছি সৌভাগ্যৱান বুলি ভাবিছোঁ মানে আমি জলে আহিছিলোঁ তাত অসমৰ বহুতকেইজন ইউটিউবাৰক লগ পালোঁ আৰু বিশেষকৈ আমাক নিমন্ত্ৰণ কৰি মাতিছিলে তেওঁলোকে অসমৰ এজন বীৰ সেনা জিন্তু গগৈৰ সোঁৱৰণিত এখন ফুটবল খেল ইয়াত খেলোৱা হ'ব আৰু যাৰ কাৰণে তেখেতলোকে আমাৰ উঠি অহা ইউটিউবাৰসকলৰ জৰিয়তে খেলখনৰ প্ৰচাৰ কৰিব খুজিছে আৰু সেই গতিকে আজি আমাক মাটি বিষয়টোৰ ওপৰত আমাৰ লগত আলোচনা কৰে আৰু কেনেধৰণে খেলখন আয়োজন কৰা হ'ব আৰু খেলখনত কি কি হ'ব আৰু খেলখনৰ বিষয়ে আমি প্ৰচাৰ চলাব পাৰোঁ তাৰ ওপৰতে আমাক এটা সৰু ইণ্টাৰভিউ দিয়ে আৰু তেওঁলোকে জনায় যে আমি যাতে তেওঁলোকৰ যি প্ৰচেষ্টাক সফল কৰি তুলিবলৈ আমি সক্ষম হওঁ আমাক এটা এটা মানে উপহাৰ দিলে ইয়াত এটা বহুমূলীয়া উপহাৰ আছে তেওঁলোকৰ ফালৰ পৰা উপহাৰ এইটো এটা উপহাৰ খুলি নেদেখুৱাওঁ বহুত ভাল লাগিল আজি ইয়ালৈ আহি ভবা নাছিলোঁ ভবকৈ ইয়ালৈ আহিবলৈ পাম আৰু আহি ইয়াত যিখিনি সন্মান লাভ কৰিলোঁ আৰু সকলোৰে মৰম পালোঁ বহুত ভাল লাগিল আমাৰ এতিয়া মানে দায়িত্ব আৰু কৰ্তব্য হ'ল তেওঁলোকৰ যিখিনি প্ৰচেষ্টাক আমি আগুৱাই নিব পাৰোঁ যাতে গতিকে আপোনালোক সকলোৰে পৰা মৰম আৰু আশীৰ্বাদ বিচাৰিলোঁ আমাৰ অসমৰ বীৰ সন্তান জিন্তু শ্বহীদ জিন্তু গগৈ সোঁৱৰণত ইয়াত এখন ফুটবল খেল খেলোৱা হ'ব আৰু জিন্তু গগৈয়ে নিজৰ জীৱন যৌৱন ত্যাগ কৰি আমাৰ দেশৰ কাৰণে কি কি ত্যাগ কৰিলে তেখেতৰ ত্যাগ তেখেতৰ প্ৰচেষ্টাক সফল কৰি তুলিবলৈকে ইয়াত এই খেলখন আয়োজন কৰা হৈছে আৰু এই কেম্পৰ যিসকল সৈন্য আছে সেনাবাহিনীৰ লোক আছে তেওঁলোকে আমাৰ জিন্তু গগৈক জীয়াই ৰখাৰ যি প্ৰচেষ্টা কৰিছে যি চেষ্টা চলাইছে সেয়া সঁচাকৈ লেখত ল'বলগীয়া আজি আমি উঠি অহা উদীয়মান ইউটিউবাৰসকলক তেখেতলোকে মাতি আনি যিখিনি সেৱা শুশ্ৰূষা আগবঢ়ালে আৰু যিখিনি খাদ্য সৈতে আমাক আপ্যায়ন কৰালে লগতে এটা এটা সৰু উপহাৰো আমাক দিলে তাৰ কাৰণে তেওঁলোকৰ ওচৰত চিৰকৃতজ্ঞতা জ্ঞাপন কৰিছোঁ তেওঁলোকে আমাৰ কেমেৰাৰ সন্মুখত ওলাব নোৱাৰে কাৰণ তেওঁলোকৰো এটা মানে তেওঁলোক এটা নীতিৰ ভিতৰত থাকে গতিকে তেওঁলোকক আজিৰ ভিডিঅ'টো দেখুওৱা নাই কিন্তু অনাগত যি খেলখনত ভিডিঅ' কৰা হ'ব তাত তেওঁলোকৰ
মন্তব্য আপোনালোকৰ আগত নিশ্চয় প্ৰকাশ দেখুৱাম। আমাৰ দৰে সৰু সৰু মানুহবিলাকৰ বিশেষ সফলতা বুলি একো নাথাকে, এনেধৰণৰ সফলতাই আমাৰ জীৱনবিলাকক সুন্দৰ কৰে আৰু এইখিনি দিয়াৰ কাৰণে এওঁলোকক শব্দৰে ধন্যবাদ দি শেষ কৰিব নোৱাৰোঁ। আৰু আজি সঁচাকৈ আজি নতুন বছৰৰ আৰম্ভণিতে 2022 চনৰ শেষ মুহূৰ্তখিনি ইমান বেছি সুন্দৰ হ'ব কেতিয়াও মানে কল্পনা কৰা নাছিলোঁ, সেইকাৰণে নিজকে বহুত বেছি ভাগ্যৱান বুলি ভাবিছোঁ আজি। আৰু যিসকল ইউটিউবাৰ সদায় ভিডিঅ'ত চাই থাকোঁ, আজি নিজ চকুৰে লগ পালোঁ, তেওঁলোকৰ লগত একেলগে খালোঁ, একেলগে বহিলোঁ, একেলগে আলোচনা কৰিলোঁ, সেইকাৰণে বহুত বেছি ভাল লাগিলে আজি। 2023 চনটো চাগে বৰ বেছি সুন্দৰ হ'ব যেন লাগিছে। আৰু 2022 বৰ্ষটোক বিদায় দিয়াৰ শেষ মুহূৰ্তখিনি যিহেতু ইমান বেছি ভাল হ'ল, আশা কৰিছোঁ বন্ধু বান্ধৱীসকল আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ ভিডিঅ'সমূহত লাইক কমেণ্ট কৰিব বুলি আশা কৰিছোঁ। আপোনালোকৰ অকণমান মৰম প্ৰেৰণা সহাৰিয়ে আমাক আগবাঢ়ি যোৱাত সহায় কৰে। আজি দিনটোৰ সফলতাখিনি আৰু সুখখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। অনাগত ভিডিঅ'বিলাকত আৰু বেছি কৰিবলৈ চেষ্টা কৰিম, আশা কৰিছোঁ আপোনালোকৰ সহাৰি পাম। আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, সকলোলৈ বহুত বেছি ধন্যবাদ জনালোঁ।